হিৰৰ পৰা জিৰ হল আনন্দ মিশ্ৰ নিৰ্বাচনত শোচনীয় পৰাজয় প্ৰাক্তন আই পি এছ গৰাকীৰ ছচিয়েল মিডিয়াৰ জনপ্ৰিয়তাই কাল হল নেকি আনন্দ মিশ্ৰ চাকৰি বাদ দি বিপদ মাতিলে আনন্দ মিশ্ৰই আনন্দ মিশ্ৰ অসমৰ এটা জনপ্ৰিয় নাম অসমৰ প্ৰায় সকলো লোকে চিনি পায় প্ৰাক্তন আই পি এছ গৰাকীক ছচিয়েল মিডিয়াত খুবেই জনপ্ৰিয় ফেচবুক ইনষ্টাগ্ৰাম ইউটিউব সকলোতে আনন্দ মিশ্ৰৰ জয় জয় মই ময় আৰু সেই জনপ্ৰিয়তাকেই সাৰথি কৰি আনন্দ মিশ্ৰই ৰচিছিল নতুন সপোন সংসদীয় নিৰ্বাচনত অংশগ্ৰহণ কৰি দিল্লীলৈ যোৱাৰ মন মেলিছিল আনন্দ মিশ্ৰই ভবামতেই কাম আই পি এছৰ দৰে এটা সুন্দৰ চাকৰিক বাদ দি নামি পৰিল নিৰ্বাচনৰ পথাৰত ভাৰতীয় জনতা পাৰ্টীৰ পৰা টিকটৰ আশা কৰিছিল যদিও বিজেপিয়ে নিদিলে অৱশেষত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বিহাৰৰ বক্সাৰ সমষ্টিত নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হয় সমষ্টিত মাৰাথন প্ৰচাৰ চলাইছিল প্ৰাক্তন আই পি এছ গৰাকীয়ে জয়ী হৈ সাংসদ হ'ব বুলি আত্মবিশ্বাসী আছিল আনন্দ মিশ্ৰ কিন্তু 4 জুনত সকলো ওলোটা হ'ল সাংসদ হোৱাৰ সপোন চুৰমাৰ হ'ল আনন্দ মিশ্ৰ 50,000ৰো ভোট লাভ নকৰিলে আনন্দ মিশ্ৰ বক্সাৰ সমষ্টিত চতুৰ্থ স্থানত থাকিল আনন্দ মিশ্ৰ আৰ জে ডিৰ সুধাকৰ সিঙে জয় হয় বক্সাৰ সমষ্টিৰ পৰা এটা প্ৰশ্ন হয় সামাজিক মাধ্যমৰ জনপ্ৰিয়তাই নিৰ্বাচনত জয়ী হ'ম বুলি ভাবিছিল নেকি আনন্দ মিশ্ৰই অসমৰ দৰে বিহাৰত নাই নেকি আনন্দ মিশ্ৰৰ জনপ্ৰিয়তা যাৰ বাবে শোচনীয় পৰাজয়ৰ সন্মুখীন হ'ল প্ৰাক্তন আই পি এছ গৰাকী এতিয়া চাকৰিও নাই সাংসদো হ'ব নোৱাৰে কি হ'ব আনন্দ মিশ্ৰৰ ভৱিষ্যত আনন্দ মিশ্ৰ বিহাৰৰ দ্বিতীয়গৰাকী গুপ্তেশ্বৰ পাণ্ডে নেকি ভৱিষ্যতে ৰাজনীতিৰ পথাৰত থাকিবনে নে পুনৰ চাকৰি বিচাৰিব সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব নিউজ ডেস্ক অসম লাইভ 24হিৰৰ পৰা জিৰ হল আনন্দ মিশ্ৰ নিৰ্বাচনত শোচনীয় পৰাজয় প্ৰাক্তন আই পি এছ গৰাকীৰ ছচিয়েল মিডিয়াৰ জনপ্ৰিয়তাই কাল হল নেকি আনন্দ মিশ্ৰ চাকৰি বাদ দি বিপদ মাতিলে আনন্দ মিশ্ৰই আনন্দ মিশ্ৰ অসমৰ এটা জনপ্ৰিয় নাম অসমৰ প্ৰায় সকলো লোকে চিনি পায় প্ৰাক্তন আই পি এছ গৰাকীক ছচিয়েল মিডিয়াত খুবেই জনপ্ৰিয় ফেচবুক ইনষ্টাগ্ৰাম ইউটিউব সকলোতে আনন্দ মিশ্ৰৰ জয় জয় মই ময় আৰু সেই জনপ্ৰিয়তাকেই সাৰথি কৰি আনন্দ মিশ্ৰই ৰচিছিল নতুন সপোন সংসদীয় নিৰ্বাচনত অংশগ্ৰহণ কৰি দিল্লীলৈ যোৱাৰ মন মেলিছিল আনন্দ মিশ্ৰই ভবামতেই কাম আই পি এছৰ দৰে এটা সুন্দৰ চাকৰিক বাদ দি নামি পৰিল নিৰ্বাচনৰ পথাৰত ভাৰতীয় জনতা পাৰ্টীৰ পৰা টিকটৰ আশা কৰিছিল যদিও বিজেপিয়ে নিদিলে অৱশেষত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বিহাৰৰ বক্সাৰ সমষ্টিত নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হয় সমষ্টিত মাৰাথন প্ৰচাৰ চলাইছিল প্ৰাক্তন আই পি এছ গৰাকীয়ে জয়ী হৈ সাংসদ হ'ব বুলি আত্মবিশ্বাসী আছিল আনন্দ মিশ্ৰ কিন্তু 4 জুনত সকলো ওলোটা হ'ল সাংসদ হোৱাৰ সপোন চুৰমাৰ হ'ল আনন্দ মিশ্ৰ 50,000ৰো ভোট লাভ নকৰিলে আনন্দ মিশ্ৰ বক্সাৰ সমষ্টিত চতুৰ্থ স্থানত থাকিল আনন্দ মিশ্ৰ আৰ জে ডিৰ সুধাকৰ সিঙে জয় হয় বক্সাৰ সমষ্টিৰ পৰা এটা প্ৰশ্ন হয় সামাজিক মাধ্যমৰ জনপ্ৰিয়তাই নিৰ্বাচনত জয়ী হ'ম বুলি ভাবিছিল নেকি আনন্দ মিশ্ৰই অসমৰ দৰে বিহাৰত নাই নেকি আনন্দ মিশ্ৰৰ জনপ্ৰিয়তা যাৰ বাবে শোচনীয় পৰাজয়ৰ সন্মুখীন হ'ল প্ৰাক্তন আই পি এছ গৰাকীয়ে এতিয়া চাকৰিও নাই সাংসদো হ'ব নোৱাৰে কি হ'ব আনন্দ মিশ্ৰৰ ভৱিষ্যত আনন্দ মিশ্ৰ বিহাৰৰ দ্বিতীয়গৰাকী গুপ্তেশ্বৰ পাণ্ডে নেকি ভৱিষ্যতে ৰাজনীতিৰ পথাৰত থাকিবনে নে পুনৰ চাকৰি বিচাৰিব সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব নিউজ ডেস্ক অসম লাইভ 24